নমস্কাৰ বন্ধুসকল, ব্ৰেণ্ড আছাম চেনেলত আপোনালোকক পুনৰবাৰ স্বাগত জনাইছোঁ। আকৌ আহিছোঁ আপোনালোকৰ মাজত নতুন এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ পেলাই। আপুনি যদি এতিয়ালৈকে মুখ্যমন্ত্ৰী কৃষি সা-সঁজুলি যোজনাত আবেদন কৰা নাই, অৰ্থাৎ এপ্লাই কৰা নাই, আৰু যদি ভাবি আছে আপোনালোকে এতিয়া আবেদন কৰিব বা এপ্লাই কৰিব, আৰু আপোনালোকে এইটো যোজনাত এপ্লাই কৰিলে কি হ'ব, আপোনালোকে প্ৰতিটো বছৰত আপোনালোকে 5,000কৈ টকা পাব। আৰু আপোনালোকে এই 5,000 টকা পাবলৈ হ'লে আপোনালোকে এটা ফৰ্ম ফিল আপ কৰিব লাগিব, আৰু ফৰ্মটো ফিল আপ কৰি পেলাই আপোনালোকে ডকুমেণ্টছ সহ আপোনালোকে জমা দিব লাগিব। আৰু কেনেকৈ আপোনালোকে ফিল আপ কৰিব আৰু ফৰ্মটো ক'ত পাব, আৰু আপোনালোকে ফৰ্মটো ফিল আপ কৰি ক'ত লৈ জমা দিব, আপোনালোকক সবিশেষ এইটো ভিডিঅ'ৰ জৰিয়তে দেখুৱাই দিম আৰু জনাই দিম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব, স্কিপ নকৰাকৈ চাব। বলক আৰম্ভ কৰোঁ। আপুনি যদি মুখ্যমন্ত্ৰী কৃষি সা-সঁজুলি যোজনাৰ বাবে আবেদন কৰিব বিচাৰে, তেনেহ'লে আপোনালোকে প্ৰথমে এই ফৰ্মটোৰ প্ৰয়োজন হ'ব। আপোনালোকে ফৰ্মটো ক'ত পাব, আপোনালোকৰ ঘৰৰ ওচৰত যিটো কৃষি উন্নয়ন বিভাগ আছে, আপোনালোকে তাত গৈ পেলাই ফৰ্মটো খুজিলে তেওঁলোকে ফৰ্মটো দি দিব, লৈ পেলাই আপোনালোকে ফিল আপ কৰিব পাৰিব। নহ'লে মই এইটো ফৰ্মৰ লিংকটো এইটো ভিডিঅ' ডেছক্ৰিপশ্যনত দি থৈ দিছোঁ, আপোনালোকে তাত ক্লিক কৰি পেলাই ডাউনলোড কৰি লৈ পেলাই আপোনালোকে কম্পিউটাৰ দোকানত গৈ পেলাই প্ৰিণ্ট কৰি ওলাই ল'ব। ওলোৱাৰ পিছত আপোনালোকে ইয়াতে চাওক ফৰ্মটো কেনেকৈ ফিল আপ কৰিব মই দেখুৱাই দি আছোঁ। চাওক ফৰ্মটো ডাউনলোড কৰাৰ পিছত চাওক ইয়াতে আপোনালোকে কি কৰিব, চাওক প্ৰথমে ইয়াতে মই দেখুৱাই দি আছোঁ। চাওক মুখ্যমন্ত্ৰী কৃষি সা-সঁজুলি যোজনাৰ অধীনত বিত্তীয় সাহায্য লাভ কৰাৰ বাবে আবেদন পত্ৰ। আপোনালোকে কি কৰিব, চাওক ইয়াতে কোন নম্বৰত, চাওক ইয়াতে আবেদনকাৰীৰ নাম দিব, তাৰপিছত আবেদনকাৰীৰ পিতাৰ নাম দিব, তাৰপিছত আবেদনকাৰীৰ গাঁৱৰ নাম দিব, তাৰপিছত আবেদনকাৰীৰ পঞ্চায়তৰ নামটো দিব, গাঁও পঞ্চায়তৰ নাম, তাৰপিছত কৃষি সম্প্ৰসাৰণ সহায়কৰ এলেকাটো লিখি দিব, তাৰপিছত ইয়াতে চাওক কৃষি উন্নয়ন বিষয়াৰ চক্ৰটো লিখি দিব, তাৰপিছত ইয়াতে চাওক ৰাজহ চক্ৰটো লিখি দিব, তাৰপিছত আপোনাৰ জিলাৰ নামটো লিখি দিব, তাৰপিছত ইয়াতে চাওক আবেদনকাৰীৰ ওপৰত উল্লেখিত স্থানৰ বাসিন্দা হয় নে নহয়, ইয়াতে হয় যদি হয় লিখিব, নহয় যদি নহয় লিখিব। তাৰপিছত যদিহে নহয় তেন্তে বাসস্থানৰ ঠিকনা ইয়াতে আপোনালোকে তলত লিখিব লাগিব। চাওক আপোনালোকে ইয়াতে যদি ইয়াতে নহয় টিক লগাই নহয়ত, তেনেহ'লে আপোনালোকে ইয়াতে যদি নহয় তেন্তে বাসস্থানৰ ঠিকনা আপোনালোকে সম্পূৰ্ণভাৱে লিখিব লাগিব। ইয়াতে চাওক লিখি দিব আপোনালোকে। তাৰপিছত আপোনালোকে ইয়াতে চাওক ইয়াতে লিখি পেলাই মাটিৰ সবিশেষ লিখিব, ইয়াতে চাওক পট্টা নম্বৰ, দাগ নম্বৰ, তাৰপিছত মৌজা, তাৰপিছত ৰাজহ চক্ৰ লিখি পেলাই আপোনালোকে কি কৰিব, চাওক ইয়াতে বিগত 3টা বছৰত কৰা খেতিৰ বিৱৰণ লিখিব লাগিব। 2016-17 চনত আপোনালোকে কি খেতি কৰিছিলে আপোনালোকে ইয়াতে লিখিব লাগিব। শস্যৰ নাম প্ৰথমে লিখিব, তাৰপিছত ইয়াতে কৃষিভূমিৰ পৰিমাণ হেক্টৰ লিখিব, তাৰপিছত উৎপাদিকা লিখিব। তাৰপিছত 2017-18 চনত আপোনালোকে কি খেতি কৰিছিলে আপোনালোকে ইয়াতে শস্যৰ নাম লিখিব, তাৰপিছত ইয়াতে কৃষিভূমিৰ পৰিমাণ হেক্টৰ লিখিব, তাৰপিছত ইয়াতে উৎপাদিকা লিখিব। তাৰপিছত 2018-19 চনত আপোনালোকে কি খেতি কৰিছিলে আৰু ইয়াতে আপোনালোকৰ শস্যৰ নামটো লিখিব লাগিব। তাৰপিছত আপোনালোকে ইয়াতে কৃষিভূমিৰ পৰিমাণ হেক্টৰ লিখিব, তাৰপিছত ইয়াতে উৎপাদিকা ইয়াতে লিখিব। লিখি পেলাই আপুনি কি কৰিব, অলপ স্ক্ৰল ডাউন কৰি আহি পেলাই ইয়াতে চাওক আপোনালোকে ইয়াত আবেদনকাৰীৰ বেংক একাউণ্টৰ সবিশেষ, ইয়াতে বেংক একাউণ্টত উল্লেখ কৰা নামটো ইয়াতে লিখিব লাগিব। তাৰপিছত বেংক একাউণ্টৰ নম্বৰটো লিখিব, তাৰপিছত বেংক আৰু বেংকৰ শাখাৰ নাম লিখিব, তাৰপিছত IFSC কোডটো আপোনালোকে ইয়াতে লিখি দিব। তাৰপিছত আপোনাৰ মোবাইল নম্বৰটো ইয়াতে লিখি দিব। লিখি পেলাই আপোনালোকে তলত চাওক ঘোষণা কৰা আছে, ইয়াতে য'ত মই লিখা আছে তাতে আপোনাৰ আবেদনকাৰীৰ নামটো হ'ব। আবেদনকাৰীৰ নামটো লিখাৰ পিছত আবেদনকাৰীৰ পিতাৰ নাম লিখিব, তাৰপিছত আবেদনকাৰীৰ গাঁৱৰ নাম লিখিব, তাৰপিছত আবেদনকাৰীৰ গাঁও পঞ্চায়তৰ নামটো লিখি দিব, তাৰপিছত আবেদনকাৰীৰ ৰাজহ চক্ৰটো লিখি দিব, তাৰপিছত আবেদনকাৰীৰ জিলাৰ নামটো লিখি দিব। লিখাৰ পিছত ইয়াতে চাওক আপোনালোকে ঘোষণাটো ভালকৈ ইয়াতে পঢ়ি ল'ব। চাওক ইয়াতে ইয়াৰ দ্বাৰা সততাৰে নিশ্চিত কৰি ঘোষণা কৰোঁ যে ওপৰত উল্লেখ কৰা তথ্যসমূহ আৰু মোৰ বেংক একাউণ্টৰ সবিশেষ মোৰ জ্ঞান বিচাৰ মতে শুদ্ধ। আঁচনিখনে আগবঢ়োৱা সুবিধা লাভ কৰাৰ বাবে মই কোনো সত্য লুকোৱা নাই বা কোনো ভুল তথ্য উল্লেখ কৰা নাই। মই জানো যে আঁচনিখনে আগবঢ়োৱা সুবিধা অকল কামত ব্যৱহাৰ কৰা কৃষি সা-সঁজুলি ক্ৰয়ৰ বাবেহে দিয়া হৈছে। মই এইটোও জানো যে যিকোনো ভুল তথ্য দিয়াৰ লগতে আঁচনিখনে আগবঢ়োৱা সাহায্য অন্য কামত ব্যৱহাৰ কৰিলে নিয়ম অনুসৰি শাস্তি লাভ কৰাৰ বাবে মই বাধ্য থাকিম। তাৰপিছত আপোনালোকে ইয়াতে তাৰিখটো লিখি দিব, যিদিনাখন আপোনালোকে ফৰ্মটো ফিল আপ কৰি পেলাই জমা দিব সেইদিনাখনৰ তাৰিখটো লিখিব। তাৰপিছত ইয়াতে আবেদনকাৰী ইয়াতে শ্বহীদ লিখি দিব, ইয়াতে চাওক আবেদনকাৰীৰ স্বাক্ষৰ ইয়াতে আপোনালোকে লিখি দিব, নাম লিখি দিব। তাৰপিছত আপোনালোকে কি কৰিব, চাওক ইয়াতে স্ক্ৰল ডাউন কৰি আহি পেলাই আপোনালোকে ইয়াতে চাওক ইয়াতে ধন ব্যৱহাৰৰ প্ৰমাণপত্ৰ, আঁচনিৰ নাম মুখ্যমন্ত্ৰী কৃষি সা-সঁজুলি যোজনা, ইয়াতে আবেদনকাৰী হিতাধিকাৰীৰ নামটো ইয়াতে লিখি দিব। তাৰপিছত ইয়াতে আবেদনকাৰীৰ পিতাৰ নাম লিখিব, তাৰপিছত আবেদনকাৰীৰ ইয়াতে ঠিকনাটো লিখি দিব। চাওক ইয়াতে আপোনাৰ গাঁও, তাৰপিছত আপোনালোকে কৃষি সম্প্ৰসাৰণৰ এলেকা আপোনালোকে লিখি দিব, তাৰপিছত আপোনালোকৰ গাঁও পঞ্চায়ত লিখিব, তাৰপিছত আপোনালোকৰ কৃষি উন্নয়ন চক্ৰটো লিখি দিব, তাৰপিছত আপোনালোকৰ ৰাজহ চক্ৰটো লিখি দিব, তাৰপিছত আপোনাৰ জিলাৰ নামটো লিখি দিব। লিখাৰ পিছত ইয়াতে চাওক আবেদনকাৰীৰ বেংকৰ একাউণ্টৰ সবিশেষ ইয়াতে লিখি দিব। চাওক ইয়াতে বেংকৰ নাম আৰু শাখা, তাৰপিছত একাউণ্ট নম্বৰ, তাৰপিছত বেংকৰ ঠিকনা, তাৰপিছত তলত চাওক আকৌ ঘোষণা কৰা আছে, ইয়াতে আপোনালোকে ভালকৈ পঢ়ি চাব। তাৰপিছত চাওক ইয়াতে মই জ্ঞাত যে অসম চৰকাৰে মোৰ নামত মঞ্জুৰ কৰা 5,000 টকা ওপৰত উল্লেখ কৰা বেংক একাউণ্টত জমা দিছে। উক্ত ধনৰাশি মই কেৱল কৃষি সা-সঁজুলি ক্ৰয় কৰাৰ বাবদ ব্যৱহাৰ কৰিছোঁ। ইয়াতে জিলা কৃষি বিষয়াৰ প্ৰতি স্বাক্ষৰ, এইটো জিলা কৃষি বিষয়াই কৰি ল'ব। তাৰপিছত ইয়াতে আবেদনকাৰীৰ আকৌ আপোনাৰ ইয়াতে সিগনেচাৰ কৰি দিব লাগিব, অৰ্থাৎ নামটো লিখি দিব লাগিব। লিখাৰ পিছত আপোনালোকে কি কৰিব, চাওক এই ফৰ্মটোৰ লগত আপোনালোকৰ আধাৰ কাৰ্ড,
ভোটাৰ আইডি তাৰপিছত আপোনালোকৰ বেংকৰ পাছবুকৰ জেৰক্স কপি এইগিলা লৈ ফেলে আপোনালোকে এই ফৰ্মটোৰ লগত গাঁঠি লৈ ফেলে আপোনালোকে কি কৰিব আপোনাৰ ঘৰৰ ওচৰত যিটো কৃষি উন্নয়ন বিভাগ আছে আপোনালোকে তাত গৈ ফেলে এইটো জমা দিব তেওঁলোকে আপোনালোকক এই মুখ্যমন্ত্ৰী কৃষি সা সঁজুলি যোজনাত আবেদন কৰি দিব তাৰপিছত আপুনি প্ৰতিটো বছৰে আপোনালোকে 5,000 টকা লাভ কৰিব পাৰিব যদিহে আপোনালোকৰ খেতি কৰা মাটি আছে আৰু এনেকৈ আপোনালোকে মুখ্যমন্ত্ৰী কৃষি সা সঁজুলি যোজনাত আবেদন কৰিব পাৰিব তো ভিডিওটো ইমানে আছিল যদি ভিডিওটো চাই ভাল লাগিলে লাইক কৰি দিব আৰু আমাৰ চেনেল যদি প্ৰথমবাৰৰ বাবে আহিছে তেনেহলে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো অল নটিফিকেশন ৰাখি দিব কাৰণ মই এনেকা ধৰণৰ নতুন নতুন ভিডিও আপোনালোকৰ বাবে সদায় আনি থাকো আপোনালোকে সকলোতকৈ আগত নটিফিকেশনৰ জৰিয়তে পাই থাকিব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ।